প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ যিসকলে মোৰ চেনেলটো চাই আছে। আজি মই আপোনালোকৰ কাৰণে আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এইটো ডোনাটৰ ভিডিঅ'। ইয়াত মই ডোনাট কেনেকৈ বনাইছোঁ তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত মই ইষ্ট ব্যৱহাৰ কৰা নাই। সাধাৰণ ঘৰুৱাভাৱে মই কেনেকৈ ডোনাট বনাইছোঁ তাকে আপোনালোকক দেখুৱাইছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰো কৰিব। তেতিয়াহ'লে আহকচোন ডোনাট বনাবলৈ আৰম্ভ কৰোঁ। ডোনাট বনাবৰ কাৰণে আমাক প্ৰয়োজন হ'ব এয়া ময়দা, এয়া তেল, এয়া চেনিখিনি মই মিক্সিত মাৰি লৈছোঁ। এয়া অকণমান মই গোটা চেনি লৈছোঁ। এয়া বেকিং পাউডাৰ, এয়া অকণমান গাখীৰ লৈছোঁ, এটা কণী লৈছোঁ আৰু স্প্ৰিংকলছ লৈছোঁ আৰু লগতে এয়া মই এখন বটলৰ মুখনি লৈছোঁ। প্ৰথমতে এয়া মই ময়দা লৈ লৈছোঁ। তাত মই চেনি দিছোঁ। এয়া চেনিখিনি ভালদৰে এইদৰে মই মিক্স কৰি লৈছোঁ। এতিয়া কণীটো মই এইদৰে ফেটি লৈছোঁ। আৰু ইয়াত মিক্স কৰি দিছোঁ। ইয়াত মই এচামুচ জোখত বেকিং পাউডাৰ লৈছিলোঁ। ইয়াত মই দি দিছোঁ। এতিয়া তেল দিম মই। এতিয়া আটা মৰাৰ নিচিনাকৈ খুব ভালদৰে এইদৰে মাৰি ল'ব। আৰু এতিয়া অকণমান গাখীৰ দি দিছোঁ মই। এতিয়া আটা মৰাৰ দৰে এইদৰে খুব ভালদৰে মাৰি ল'ব। এইদৰে আটাৰ নিচিনাকৈ বনাই ল'ব। আৰু কিবা কাৰণত যদি ঢিলা হয় তেতিয়া অলপ ময়দা এক্সট্ৰা দি দিব। এতিয়া মই এই ডোনাটৰ শ্বেপ দিম এটা এটাকৈ। এতিয়া এইদৰে অকণমান আটা মৰা নিচিনাকৈ মাৰি ল'ব। আৰু দুভাগ কৰি ল'ব। এতিয়া অকণমান ডাঠকৈ ইয়াক বেলি ল'ব লাগিব। এইদৰে অকণমান ডাঠকৈ বেলি ল'ব লাগিব। চাইজটো অকণমান ডাঙৰ হোৱাৰ কাৰণে মই অকণমান সৰু কৰি ল'লোঁ এইদৰে। এতিয়া এইদৰে অকণমান ডাঠকৈ এইদৰে বেলি ল'ব। এতিয়া এই বটলৰ মুখনিখন এইদৰে মাজৰডোখৰ এইদৰে কাটি ল'ব। এতিয়া এইদৰে ডোনাটৰ শ্বেপ হৈ গৈছে। এতিয়া মই বাকীকেইটাও এইদৰে বনাই ল'ম। অকণমান শুকান ময়দা লগাই ল'ব, তেতিয়া বেলিবলৈ সুবিধা হ'ব।
এতিয়া মই ডোনাটকেইটা এটাকে ভাজি যাম। এতিয়া মই কেৰাহীত তেল লৈ লৈছোঁ আৰু তেলখিনি গৰম হৈছে নে চাবৰ কাৰণে অকণমান এচিকুট এইদৰে ময়দা তেলত দি চাম। তেলখিনি গৰম হৈছে নে চেক কৰিম। ময়দাৰ টুকুৰাটো যদি ওপৰলৈ উঠি আহে তেতিয়াহ'লে তেলখিনি জোখৰ হৈছে গৰম। ময়দাৰ টুকুৰাটো ওপৰলৈ উঠি আহিছে। এতিয়া মই ডোনাটকেইটা এটা এটাকৈ ভাজি যাম। জুইৰ ফ্লেমটো একেবাৰে কমত ৰাখিব, নহ'লে এটা ছাইড বেছিকৈ সিজি যাব আৰু ভিতৰটো নিসিজিব। সেইকাৰণে একদম কম জুইত ৰাখি সিজিবলৈ দিব। দেখিছেনে এইদৰে ডোনাটকেইটা ওপৰলৈ অকণমান ফুলি আহিছে। এতিয়া তলটো যদি ৰঙচুৱা হৈ যায় তেতিয়া মই লুটিয়াই ওপৰ ছাইডটো সিজিবলৈ দিম আৰু হেতা লগাই নাথাকিব, নহ'লে ভাঙি যাব পাৰে। এটা ছাইড এইদৰে ৰঙচুৱা হৈ আহিছে, মই এটা লুটিয়াই দিলোঁ। এতিয়া বাকীকেইটাও মই লুটিয়াই দিম। আৰু ৰঙচুৱা হোৱালৈকে মই ভাজি লওঁ। এতিয়া দেখিছেনে ডোনাটকেইটা ৰঙা হৈ আহিছে আৰু এইটো ছাইডেও দুইটা ছাইডে এইদৰে ৰঙচুৱা হৈ আহিলে। এতিয়া মই কেৰাহীৰ পৰা নমাই ৰাখিম। আৰু বাকী থকাকেইটাও মই এইদৰে ভাজি ল'ম। এতিয়া অকণমান মই চেনি ৰস বনাই ল'ম। ইয়াত যিখিনি গোটা চেনি লৈছিলোঁ এয়া লৈছোঁ মই, আৰু ইয়াত অকণমান পানী দি মই অকণমান চেনি ৰস বনাই ল'ম। অকণমান পানী দিছোঁ। এতিয়া ইয়াৰ মই চেনি ৰস বনাই ল'ম। চেনিখিনি গলি যোৱাকৈ ৰসকণ বনাই ল'ব। চেনিখিনি গলি গ'ল, এতিয়া মই জুইৰ পৰা নমাই ৰাখিছোঁ। এতিয়া এখন প্লেটৰ ওপৰত মই স্প্ৰিংকলছবোৰ এইদৰে ছটিয়াই ল'ম আৰু এই ডোনাটৰ ওপৰত মই চেনি ৰস এইদৰে এডাল ব্ৰাছৰ সহায়ত এইদৰে লগাই ল'ম। আৰু স্প্ৰিংকলছৰ ওপৰত এইদৰে মই লাগিবলৈ দিম। এয়া দেখিছেনে একদম দোকানৰ পৰা অনাৰ নিচিনা ডোনাট হৈছে। একদম দেখিবলৈ কিমান ধুনীয়া হৈছে। এইদৰে মই বাকীকেইটা ডোনাটো এইদৰে স্প্ৰিংকলছ লগাই ল'ম। আশা কৰোঁ আপোনালোকে মোৰ ডোনাটৰ এই ভিডিঅ'টো চাই ভাল পাব, আৰু যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এবাৰ ঘৰত বনাই চাবচোন কেনেকুৱা হৈছে মোক কমেণ্ট কৰি জনাব। ধন্যবাদ।